মহানগৰীৰ লখৰাৰ পৰা নেপালী মন্দিৰ সংযোগী একমাত্ৰ পথছোৱাই এতিয়া যমৰ যাত্ৰা ভোগাইছে ৰাজপথ চাৰিৰে অহা যোৱা কৰা প্ৰতিখন বাহনকে সতীৰ্থই প্ৰথমতে দৃশ্য দেখুৱাব এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিব যে বিগত প্ৰায় ছমাহ ধৰি এনেদৰে এই ৰাজপথ চোৱা যায় মেৰামতি নকৰাৰ ফলত যমৰ যাত্ৰনা ভুগিছে কি বাৰিষা কি খৰালি সমগ্ৰ সময়তে এনেদৰে কৃত্ৰিম বানপানী হোৱাৰ সমান্তৰালভাৱে কেইবাটাও পথ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে এই ৰাজপথ ছোৱাৰে যদি খেল হয় বা কোনো ভি ভি আই পি লগা আহে বিশেষকৈ অমিত শ্বাহ ডাঙৰীয়া আহিছিলে ৰ'দ শ্ব' কৰিবলৈ তেতিয়া কিন্তু নিশাৰ ভিতৰতে চকচকীয়া কৰি তোলা পৰিলক্ষিত হৈছিলে জাকত জিলিকা কৰা পৰিলক্ষিত হৈছিলে কিন্তু সাধাৰণ জনতাৰ প্ৰতি দুৰ্ভোগ দেখুৱাই এনেদৰে এই মুহূৰ্তত প্ৰতিটো দৃশ্য দেখুৱাইছে যে এই দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিব যে কি ধৰণৰ এটা পৰিৱেশে বিৰাজমান কৰিছিলে প্ৰায় বিগত ছমাহ ধৰি তেখেতসকলে ৰাজপথ চোৱাৰ কাম কাজ নকৰাৰ বাবে আজি এ জি অ' ৱাই চি পিৰ বিভিন্ন সতীৰ্থে ইয়াতে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত এছ চি পি ডাঙৰীয়া আহিছে এ ডি চি পি আহিছে তেখেতসকলক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত আছে এই মুহূৰ্তত স্মাৰক প্ৰেৰণ কৰি আছে ফটাশী আৰক্ষী থানাৰ আমি এই মুহূৰ্তত এ ডি চি পিক দেখিছোঁ এ চি পিক দেখিছোঁ যে এই মুহূৰ্তত স্মাৰক প্ৰেৰণ কৰিছে সতীৰ্থই দেখুৱাইছে যে স্মাৰক যিসমূহ দাবী আছে সেই দাবীৰ দাবীত এই মুহূৰ্তত এ ডি চি পি দেৱশ্ৰী চৌধুৰীৰ ওচৰত স্মাৰক প্ৰেৰণ কৰিছে লগত দেখিছোঁ হতাশীল আৰক্ষী থানাৰ উচি আছে ভাৰপ্ৰাপ্ত বিষয়া আছে এ জি ৱাই চি পিৰ বিষয়বব্যাসকল আছে তেখেতসকলে এই বেনাৰখন উল্লেখ কৰিছে যে মানৱ শৃংখল কাৰ্যসূচী লোৱা হৈছে দক্ষিণ গুৱাহাটী আঞ্চলিক সমিতিৰ অধীনত কিয়নো এই ৰাজপথছোৱাৰ যি ধৰণৰ গাঁত আছে যাৰ ফলত কেইবাটাও পথ দুৰ্ঘটনা সংঘটিত হৈছে যাৰ মূলত আমি দেখুৱাইছোঁ যে এই ৰাজপথত বিগত সময়ছোৱাত কেইবাটাও পথ দুৰ্ঘটনা হৈছিলে আৰু মন্ত্ৰী বিধায়ক আহিলে ৰাজপথছ তেখেতসকলে সজাই পেলাই পেলাই কিয় প্ৰতিবাদ কৰিছে হয় নিশ্চিতভাৱে আজি আচলতে পল্টন বজাৰ লখৰা সংযোগী পথটো বুলিয়েই নহয় গুয়াহীর সকল ধরনের রাস্তাঘাট বিধ্বস্ত হয়ে গৈছে ইয়াত অকাল গর্ভবতী মহিলা বুলিয়েই নয় এজন সুস্থ মানুহ আজি গুয়াহীত চলি নার অবস্থার সৃষ্টি হয়েছে সরকারখানে আসল বাহ্যিক চমক সৃষ্টি করার বাইরে ধৰণৰ চিন্তা করা নাই এখন পুঁজিপতি সরকার সর্বসাধারণ ৰাইজৰ কথা চিন্তা নকরে সর্বসাধারণ রাইজে এক্সিডেন্ট হয়ে হাত ভরি ভাঙি থকাটো বিচার গাড়ি সমূহ ভাঙি গেজত দি দিয়াটো বিচার গতিকে আমি আজি আজ জাতীয়তাবাদী যুগত্র পরিষদর দক্ষিণ গুয়াহী আঞ্চলিক কমিটি পল্টন বজাৰ লোকসংযোগী পথটো এই বিধস্ব পথটো অতি শীঘ্ৰে বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰাৰ আমি দাবী জনাইছোঁ লগতে গুৱাহাটীৰ সকলো ধৰণৰ ৰাস্তা ঘাট অতি শীঘ্ৰে মেৰামতি কৰাৰ দাবী জনাইছোঁ যদি অতি শীঘ্ৰে এই ৰাস্তাসমূহ মেৰামতি নকৰে অন্যথা আমি পৰৱৰ্তী সময়ত আমি ৰাইজৰ সহযোগত গুৱাহাটীৰ সকলো ধৰণৰ ঠাইত এক গণতান্ত্ৰিক তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ আমি বাধ্য লাগিব ৰাজপথ নিশ্চিতভাৱে তেওঁলোকে আচলতে চমক সৃষ্টি কৰা এখন চৰকাৰ যেতিয়া ভি আই পি ভি ভি আই ভিসমূহ আহিব তেওঁলোকে নিশাৰ ভিতৰতে সাধাৰণভাৱে ৰাস্তা নিৰ্মাণ কৰি আচলতে দেখুৱাব বিচাৰে যে গুৱাহাটীখন উন্নতমানৰ এখন চিটি কিন্তু আচলতে এই চৰকাৰখনে স্মাৰ্ট চিটিৰ নামত সম্পূৰ্ণ ভেংক বহনা সৃষ্টি কৰিছে স্মাৰ্ট চিটিৰ নামত তেওঁলোকে এটা ভেংক বহনা সৃষ্টি কৰা আমি কেতিয়াও বিচৰা নাই আমি জনসাধাৰণে তীব্ৰ গণতানিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্যম যদি অতিগ্ৰে এই ৰাস্তাটো মেৰামতি নকৰে তেখেতসকলে ৰাজপথ মেৰামতি নকৰিলে পুনৰ প্ৰতিবাদ কৰিব মহিলাসকলেও ওলাই আহিছে বিশেষকৈ এই মুহূৰ্তত দেখুৱাইছোঁ যে যিহেতু ৰাজপথছ মেৰামতি কৰা নাই কেইবাটাও পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু ভি আই পি আহিলে সেই ৰাজপথত তেখেতসকলে মেৰামতি কৰে বাইদেউ কি ধৰণৰ অসুবিধা হৈছে চাওক আজি গুৱাহাটী স্মাৰ্ট চিটিৰ নামত চবেই শ্লোগান দি থাকে গোটেই গুৱাহাটী যদি আপোনালোকে নিজেও দেখিছে আৰু ভুক্তভোগীয়ে প্ৰত্যেকেই কৈ যায় গুৱাহাটী স্মাৰ্ট চিটিৰ নামত ভেকভাওনা হৈ আছে প্ৰত্যেকটো ৰাস্তাই এতিয়া বিধ্বস্ত অৱস্থাত আছে এই যিটো আমি আজি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ লখৰাৰ পৰা পল্টন বজাৰ সংযোগী অতি ব্যস্ততাপূৰ্ণ এটা ৰাজপথ পথ গতিকে ইয়াত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত খুন্দি থৈছে আপোনালোকে দেখিছে গেছৰ পাইপৰ নামত পানীৰ পাইপৰ নামত প্ৰত্যেকটো ৰাস্তাই খান্দি তেওঁলোকে তহিলং কৰিছে কিন্তু লগে লগে তেওঁলোকে মেৰামতি কৰাৰ ব্যৱস্থা নকৰে গতিকে এই ক্ষেত্ৰত আমি জাতীয় মহিলা পৰিষদৰ পৰা কৈছোঁ অশোক সিংঘাল সম্পূৰ্ণৰূপে ব্যৰ্থমন্ত্ৰী হৈছে তেওঁ এজন তেওঁ অতি শীঘ্ৰে পদত্যাগ কৰক আৰু তেওঁক আমি অনুৰোধ জনাইছোঁ গোটেই গুৱাহাটীখন পৰিভ্ৰমণ কৰি তেওঁ এবাৰ চাওক প্ৰত্যেকখন প্ৰত্যেকটো ৰাস্তাই কেনেকুৱা বিধস্ত দুৰ্ঘটনা ইয়াতে বহু দুৰ্ঘটনা হৈ থাকে গোটেই গুৱাহাটীতে দুৰ্ঘটনা হয় বৰষুণৰ পানী আহিলে গোটেই পানী ভৰ্তি হৈ যায় ইয়াতে শিশু শলীল সমাধি হয় গতিকে এই ক্ষেত্ৰত তেওঁ ব্যৰ্থ হৈছে আৰু ইয়াতে বহুকেইটা দুৰ্ঘটনা হয় বহু মানুহৰ হাত ভৰি ভাঙিছে মৃত্যুমুখত পৰিছে গতিকে এইসকল ব্যক্তিৰ দায়িত্ব কোনে ল'ব এই ক্ষেত্ৰত অশোক সিংহাল ডাঙৰীয়া সম্পূৰ্ণৰূপে ব্যৰ্থ আমি জাতীয় মহিলা পৰিষদৰ পৰা কৈছোঁ প্ৰত্যেকটো ৰাস্তাই তেওঁলোকে মেৰামতি কৰাৰ ব্যৱস্থা কৰক আৰু জনসাধাৰণক সঠিকভাৱে চলাচল কৰিবৰ কাৰণে তেওঁলোকে সুবিধা প্ৰদান কৰক এয়া আছিলে ক্ষোভিত মন্তব্য সতীৰ্থৰ দৃশ্য দেখুৱাইছে যে অশোক সিংহাল মুদাবাদ ধ্বনিৰে উত্তাল হৈছে সমান্তৰালভাৱে প্ৰত্যেকে কেতিয়াবা যে গেছৰ পাইপৰ বাবে আন কেতিয়াবা আজি চোৱা যায় লাইনৰ পাইপৰ বাবে এনেধৰণে খণ্ড বিখণ্ড কৰিছে যাৰ ফলত এই ৰাজপথ ছোৱাই সতীৰ্থ দৃশ্য দেখুৱাইছে ওৱান ৱে কৰি দিয়া আছে বিগত প্ৰায় ছমাহতকৈও অধিক কাল কিন্তু এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যেতিয়া ইয়াতে অমিত শ্বাহ ডাঙৰীয়া আহিছিলে ৰ'ড শ্ব' কৰিছিলে তেতিয়া নিশাটোৰ ভিতৰতে ৰাজপথ চোৱা সজাই তুলিছিলে সেয়া লাগিলে লাইটৰে পৰাই হওক বা ৰঙৰে হওক বা আবিৰৰ ৰঙেৰে এক প্ৰকাৰ ৰঙীন কৰি তোলা পৰিলক্ষিত হৈছিলে কিন্তু এতিয়া সাধাৰণ জনতাৰ প্ৰতি তেখেতসকলে পিঠিত এক প্ৰকাৰ পিছফাল দিছে আৰু সেইটো টেকৰ সচিবৰে দৃশ্য দেখুৱায় যে ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এয়া হৈছে মহানগৰীৰ মাজপথত থকা ৰাজপথৰ দৃশ্য আৰু এনেধৰণৰ দৃশ্যসমূহ চায়ে অনুমান কৰিব পাৰি কিন্তু আজিৰ এই প্ৰতিবাদ তেখেতসকলৰ বন্ধ কৰিবৰ বাবে ইয়াতে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰাই হওক বা যথেষ্ট সংখ্যক ইয়াতে আৰক্ষী প্ৰশাসনৰ লগত মোতায়ন কৰিছে যাতে প্ৰতিবাদ নিৰ্মূল কৰিব পাৰে কিন্তু কথাটো হৈছে যে এই যিসমূহ ৰাজপথ চোৱা আছে কেতিয়ালৈকে মেৰামতি হ'ব পুনৰ এই ৰাজপথছোৱা কোনো লোক মৃত্যু হ'লেকে অপেক্ষা কৰিছে নেকি চৰকাৰ প্ৰশাসনে বা কোনো লোক মৃত্যু হ'লে তেখেতসকলে আহি খবৰ ল'ব নেকি এনেধৰণৰ কথাসমূহ কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে আৰু সমান্তৰালভাৱে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ অনাগত দিনতো প্ৰতিবাদ কৰি যাব বুলি উল্লেখ কৰিছে